নমস্কাৰ বন্ধু বান্ধৱীসকল। আজিৰ দুপৰীয়াৰ সাজত মই কি বনালোঁ চাওকচোন। এয়া চালাড পাত, তাতে দিছোঁ মই চালাডত আছে গাজৰ, বিট আৰু মাকৈ। তাৰপিছত এটা লোকেল কণী বইল কৰি দিছোঁ আৰু মিক্স শাক ভাজি, তাৰপিছত কলফুল ভাজি, তাৰপিছত ওলকবি, পালেং শাক আৰু জলকীয়া ধনিয়া মিলি চাটনি। তাৰপিছত আছে এয়া কুচিয়া মাছৰ জোল, তাৰপিছত কাচকলৰ চিপছ, তাৰপিছত আছে কাৱৈ মাছৰ সৈতে তিলৰ আঞ্জা, তাৰপিছত আছে এয়া তিতা কেৰেলা ভাজি, এয়া হ'ল মাছ পিটিকা, গৰৈ মাছ পিটিকা, এয়া গৰৈ মাছ পিটিকা। এতিয়া এয়া চালাড পাত, এয়া চালাড পাতৰ এয়া চাটনি, এয়া ৰেডি টু ইট। আৰু লাষ্টত আছে দৈ। যদি মোৰ ভিডিঅ'সমূহ চাই ভাল লাগে তেনেহ'লে প্লিজ লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব মাই চেনেল। থেংক ইউ ভেৰি মাছ। থেংক ইউ ফৰ ৱাচিং। এয়া কুচিয়া মাছৰ জোল আলুৰে, এয়া কাচকলৰ চিপছ, শাক ভাজি, মিক্স শাক, এয়া কাৱৈ মাছৰ সৈতে তিলৰ তৰকাৰী, এয়া দৈ, এয়া তামোল পাণ। আমি অসমীয়া মানুহ যি গতিকে তামোল পাণ নহ'লে জানো হ'ব। এয়া তামোল পাণ মোৰ বহুত প্ৰিয় হয়। এয়া সম্পূৰ্ণ অসমীয়া থালি এখন, ৰেডি টু ইট। থেংক ইউ ভেৰি মাছ। If you like my channel videos, then subscribe my channel and follow my page. Thank you very much. Thank you my all followers. Thank you.